আজি বোলে মাছকে ধংগে উঠনিবা মাতি ফুছো শহুৰ দেউতাক ক'ত নগ'ল জানো পাই মাছ ধৰিবলৈ মন গৈ আছে বোলো জুলিহঁতৰ গাঁওখনত মাছ ধৰি পিনে যাওঁ আৰু খোলাটোত বোলে ঢেৰ মাছ ওলাই নহয় ক'ত নগ'ল জানো পাই ঐ দেউতা जब बाकी दुनिया धुंधली लगे जब रात भी उजली उजली लगे ये जो अटक गया है गाना तो सुनी लो अटक गया बोली सुनी पिने न कहा भाल लगिले गुटे दिन दिन तो हेतु के गुनगुनाया स्वा जब बाकी दुनिया धुंधली लगे जब रात भी उजली उजली लगे ओ आई এতিয়ালৈকে অহা নাই যা মানুহটো মোক ক'লে বোলে যোৱাই তুমি বোলে গৈ থাকা যোৱা মোৰ বোলে ঘপককৈ হ'ব আৰু বোলে সেই পলহটো লৈ পিনি পামগৈ এতিয়ালৈকে মানুহটো দেখা দেখি নাই অ' মই আহি গাঁওখন আহি আধা পালোহে ক'ত নগ'ল জানো পাই জোৰচে চিঞৰি দিওঁ ৰেতা শুনি পাই আছেনে নাই পোৱা জানো পাই কাইলৈ আকৌ যামগৈ নহয় মায়ে ফোন কৰি মাতিলে বোলে তহঁতি কাইলৈ আহিবি দেই বোলে মই বোলে হেৰি ডান্স শিকাইছো নহয় বোলে নৃত্য শিকাইছো সপ্তাহত তিনিদিন বোলে ভাত বনাবলৈ মানুহ নাই বোলে দুইটা বোলে আহি দিবি আৰু তেনেকৈ কৈছে যাবগৈ লাগিব কাইলৈ আৰু আমাৰ মায়েকো ক্লাছিকেল নৃত্য জানে নহয় কালিৰ পৰা বোলে শিকাইছে আৰু হেৰি এতিয়া হেৰি ভাত বনাবলৈ মানুহ নাই কৈছে আৰু যাবগৈ লাগিব পাই আজি মাছ ধোওঁ আৰু মাছে দকচি পিনি খাই থৈ যাওঁ আৰু তাৰপিছত যামগৈ তই দেউতা পালেহে ন কথা এটা হ'ল নহয় যোৱাই মাছ মাৰিব নোৱাৰিবা হেপাই কিয় ঘটনা ডাঙৰে নহয় এই বোলে হোলাহাটত বোলে ঢেৰ বোলে ডাঙৰ ডাঙৰ কেঁকুৰা আছে বোলে এই আমাৰ গাঁৱৰে বোলে মানুহ এটা আহি আজি ৰাতিপুৱা মাছ ধৰিছিলে গোটেই কেঁকুৰা একদম চেপি পিনি হেৰি মাংস উলিয়াই দিলে নহয় তাৰপিছত বোলে ডাঙৰ ডাঙৰ ধুৰা সাপ বোলে তিনিটামান আছে দিগদাৰ হ'ব নহয় পাৰিবা জানো তুমি সেই হয়নে মই হ'লে নাযাওঁ দেই সাপ বুলি ক'লে মানে এনেই ভয় লাগে আৰু তাৰপিছত কেঁকুৰা কেঁকুৰা ক'লে যে ক'বই নালাগে আৰু সৰুতে মোক একেবাৰে চেপি থৈছে নহয় নাযাওঁ ঈশ্বৰ মই অ তেতিয়াহ'লে মাছ ধৰা পোছাকযোৰ খুলি দিয়াগৈ আৰু এইযোৰ এটা দৰকাৰ নাই আৰু মিছা মিছিকৈ ওলালো দেই অ মোৰ লগত এপিনে যাব পাৰিবা আমাৰ পাহাৰটোলৈ যাব পাৰিবা নহয় ঢেৰ ফুল ফুলি আছে আৰু জুলিক লৈ যাবা গোটেই ফুল ফুলি আছে পিছে লগত মই যাম বাৰু নহ'লে গোটেই বনৰীয়া গৰু ওলাই ঢেৰ কিবা কিবি এইবোৰ ওলাই আৰু লগত যাব লাগিব মই কিন্তু কালি বাৰু মোক কথা এষাৰ জুলিয়ে কৈছিলে বাৰু বোলে যামচোন বোলে মই বোলো ইমান ওপৰ বোলো বগাব নোৱাৰোঁ দেই নহয় বোলে হেৰি চাইকেল লৈ যাব পাৰি নহয় তেতিয়াহ'লে সময় পালে যাম বুলি ক'লোঁ এতিয়া তেতিয়াহ'লে তালৈকে যাব লাগিব আৰু আহা আহা গোটেইকেইটা যামগৈ আৰু ক'লে আহিলোঁ হয়নে বৰ বেলেগ ধুনীয়া দেখোন জেগা টুকুৰি ইমান ধুনীয়া অ' তোমালোকে এইপিনে এনেকুৱা জেগা আছে বুলি হেৰি আগতে কোৱা নাই কিয় ঐশ্বৰ ইমান ধুনীয়া অ' অ' হয়তোবি কেলে বগৰী গছজুপি নহয় জানো গোলপীয়াকৈ ফুলি আছে যে অঁ সেইজুপি বগৰী গছজুপি সেই বগৰী গছজুপি বোলে আমাৰ বোলে ককাই ৰোৱা আহে আগতে বোলে ঢেৰ বোলে বান্দৰে চান্দৰে বোলে ঢেৰ জীৱ জন্তু থাকে বোলে সেই বোলে জীৱ জন্তুখিনিলে বোলে সেই পাহাৰৰ ওপৰতে বোলে ফল মূলাকৈ চুৰি দিছিলে এই বগৈজুপি বহুত দিনীয়া বোলে এতিয়াও লাগি থাকে ফুলিছে আৰু লাগিব অ' কিছু ধুনীয়া লাগিছে আকৌ মই যে ভবাই নাছিলোঁ এই তুমি প্ৰথম কালি কওঁতে পাহাৰৰ ওপৰলৈ আহিম কওঁতে মোৰহে আহিবলৈ মন যোৱা নাছিলে নহয় বোলো পাহাৰটো ওপৰলৈ বোলো খোজকাঢ়িকৈ যোৱাতকৈ নোযোৱাই ভাল আহোঁতেও ভাল পালোঁ কিন্তু দেই ধুনীয়াকৈ ৰাস্তা বনাই থৈছে চাইকেলখন ধুনীয়াকৈ আনিব পাৰিছোঁ আৰু কিছু ভাল লাগিছে আকৌ ইয়াত থাকি পিনি দেই মই আগতে আহোঁ নহয় তাৰপিছত বহুত বছৰ অহাই নাছিলোঁ আকৌ এতিয়াহে আহিছোঁ আৰু অ' এইখিনি পিছে বগা বগাকৈ কি কি পৰি আছে বাৰু বৰফৰ নিচিনাকৈ কিবা ফুলৰ পাহি নিচিনাহে লাগিছে যদি ওখ গছ জুপিবা পৰি আছে ঢেৰ ফুলি আছে নহয় এই গোটেই বতাহ দি থকাৰ কাৰণে মানে সেই ওখ গছ জুপিৰপৰা গোটেই পৰি আহিছে পাহি বহা ধুনীয়া লাগিছে আকৌ পাই বৰফৰ নিচিনাকৈ পৰি আছে সেইবোৰ কথা বাদ দিয়াচোন অ' মোক কেনেকুৱা লাগিছে কোৱাচোন
তোমাৰ হেৰি কি বুলি কয় দেউতা ভাগৰ হেৰিযোৰ পিন্ধি ল'লো কাপোৰযোৰ চুইয়াই তুয়াই ধুতিয়ে চুতিয়ে কেনেকুৱা লাগিছে বাৰু বহিয়া বহিয়া তললে বৰ ধুনীয়া ফুল অ বৰ ধুনীয়া লাগিছে পাই মই কিন্তু পাহাৰটো পৰা যাবলৈহে মন যোৱা নাই কেইদিনমান আকৌ থাকি দিওঁহে লাগিছে মোকহে ফুল কিবা আনি দিয়াচোন ইমান ধুনীয়া লাগিছে আনি দিয়াচোন আনি দিয়া এই ৰবা ৰবা চাইকেলখনৰ পৰা নামিবলৈকে দিগদাৰ হৈছে ধুতিয়ে চুতিয়ে চাইকেলখন চলাই পিনি ওচৰলৈকে যাওঁ ৰবা বৰ ধুনীয়া লাগিছে দেই তোমাৰ সেই চুলিত ফুলখিনি সঁচাকেনে এতিয়া যাব লাগিব পাই গোটেই একদম আন্ধাৰ হৈ আহিব নহ'লে তাকেহে পাই মোক কিন্তু যাবলৈকে মন যোৱা নাই দেই বৰ ভাল লাগিছে থাকি আৰু ফুল কেইপামান ছিঙিহে নিম ঘৰলৈকো লৈ যাম পাই কাইলৈ কিন্তু ঘৰলৈ যাব লাগিব আকৌ দেই মায়ে মাতি পঠিয়াইছে নহয় বোলে দুইটা আহি দিবি আৰু মায়ে আকৌ সেই নৃত্য শিকাইছে ঘৰতে তুমিও শিকিব পাৰিবা ক্লাছিকেল নৃত্য সেই বোলে সেই তিনিদিন তিনিদিন শিকাই বোলে সেই সপ্তাহত যাম দিয়া কাইলৈ আৰু কাইলৈকে যাম দিয়া আকৌ বেলেগ এদিনা আহিব লাগিব কেইদিনমান থকাকে আহিম আৰু সৰহকে যাম দে বোলা বহুত দেৰি হ'ল আৰু কিৰাতা লম্বিয়া লম্বিয়া রে কাটে তেরি সঙ্গিয়া সঙ্গিয়া রে কিৰাতা লম্বিয়া লম্বিয়া রে কাটে তেরি সঙ্গিয়া সঙ্গিয়া রে দরে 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 তাহলে কামাহি কি বলে কয় বয়েক মাটি বেটে আছো বলে তহদি ইমান দিন থাকিলে কেনে বলো গুছি আ বলো হুনকালে এ লথকনলে ফোন এটা কইলো দুইটা বলো কাইলে রাতি পা আহি দিবি দে বলো মই সেই সপ্তাহত তিনিদিনকে নৃত্য শিকাইছো নহয় আকৌ হেৰি দিগদাৰ হৈছে আৰু ভাত পানী বনাবলে দুইটা বোলো গুচিয়া এই নৃত্য শিকাইছো হয় বা কথাটো কিন্তু এটা কথা মানে মোৰ খুব খং উঠে আৰু সদায় সদায় নাহে নহয় ক্ষতি কৰে আকৌ ক্ষতি কৰিলে দিগদাৰ হয় নহয় এই যিটো টাইমত শিকাওঁ মানে সেইটো টাইমত কোনো নাহে আৰু আজিহে জেতুকীক মাতি পঠিয়াইছিলো বোলো হেৰি তোৰ ভাগৰ বোলো ৰাতিপুৱাই আছে নহয় সোনকালে আহিবি আজি নাহিলে বোলে কিবা কিবি কাম আছে বোলে নাহো মই বোলো তই এনেকুৱা কৰিলে নহ'ব নহয় মুঠতে এমাহ শিকাম এমাহতে যদি ক্ষতি কৰা নহ'ব নহয় আকৌ ফিজটো দিয়া খেলি মেলি কৰিব হ'ব মানে অশান্তি আৰু দেই কি যে হ'ব আৰু কাইলৈ পৰা ৰেগুলাৰ কৰিম আৰু বোৱাৰী সেইটো আহিব নহয় বন্ধুকন আজি খণ্ডটি বা সম্পূৰ্ণকৈ চালেনে মই আৰু সেই বোৱাৰীকে লথকনকে মাতি পঠিয়াইছো ইমান দিন আছেগে আৰু আঠমঙলা খাবলৈ গৈ ইমান দিন বোলো থাকিব নালাগে দে মাতি পঠিয়াইছো কাইলৈকে আহিব আৰু ময়ো আকৌ নৃত্য শিকাইছো নহয় চালে নবা মই সেই নৃত্য শিকোৱা খণ্ডটি আকৌ দেখিবলৈ পাব বাৰু সেই নতুন খণ্ড বাকী ভিডিঅ'টো কেনেকুৱা পালে জানো পাই ভাল পালে যদি লাইক এটা কৰি দিব কমেণ্ট এটা কৰি দিব তাৰপিছত ছাবস্ক্ৰাইবটো কৰি দিব দেই আহোঁ তেন্তে আগন্তুক ভিডিঅ' চাবলৈ ছাবস্ক্ৰাইব কৰি পিনি ঘণ্টিটো বজাই থ'ব আৰু।